চোনে অজিত ভূঞাই এইটো ভুল হৈছে বুলি অজিত ভূঞাই ক্ষমা খুজিছে ৰাইজে নিজে শুনিছে এইটোতো বিজেপিয়ে বনাই কোৱা নাই বোলে তেওঁ কোৱা নাই বিজেপিয়ে মিছা টেপ এটা খুলি দিছে বা অডিঅ' ৰেকৰ্ডিং মিছা দিছে তেতিয়াহে বিজেপিৰ গাত দোক আজিলৈকেতো হামিদাই কোৱা নাই যেখিনি কথা মই কোৱা নাই বুলি গতিকে বিজেপিৰ দোষ কেনেকৈ তেওঁ কৈছে যে বাংলাদেশী হ'লেও ইয়াত আমি ৰক্ষণাবেক্ষণ দিব লাগে ইয়াৰ মিয়া মানুহখিনিয়ে কৈ আছে আমি বাংলাদেশী নহয় তেওঁ চবকে বাংলাদেশী বনাই থৈ গ'ল হয়নে নহয় গতিকে মোৰ মতেদি হামিদাক অকল আমিয়ে বিৰোধিতা কৰিব নালাগে অজিত ভূঞাক আমিয়ে বিৰোধিতা কৰিব নালাগে নিয়মমতে হামিদাক বেছি বিৰোধিতা অজিত ভূঞা আৰু মিয়া সমাজেহে কৰিব লাগে মিয়া সমাজে কৈ আছে আমি ভাৰতীয় ভাৰতীয় হামিদাই কৈ গ'ল যে এইবিলাক বাংলাদেশী হ'লেও তেওঁলোকক জাগা দিব লাগে তাৰমানে আমি আজিলৈকে সকলো মিয়াক কেতিয়াও বাংলাদেশী বুলি কোৱা নাই কিন্তু হামিদাইটো চবকে কৈ থৈ গ'ল গতিকে এই অজিত ভূঞা বা এই কি আছে লুৰিণ গগৈ অজিত ভূঞা এইবিলাক আছে নাম হিৰেণ গোহাঁই তাৰপিছত কিবা পৰেশ মালাক ইহঁতৰ ঘোঁৰাত যোনে উঠিব উঠা জনাৰ এক্সিডেণ্ট আগত হ'ব দেখিছো ছাৰ সেইটো গগৈ হওক একচুৱেলি মিয়াক মৰম কৰাত কোনো বাধা নাই মই এইটো নিযুক্ত মইনা দিছো মই এইটো অৰুণোদয় দিছো কিন্তু সকলোকে ভাল ৰাস্তা দেখুৱাটো আমাৰ দায়িত্ব যে ফৰেষ্টত সোমাব নালাগে গিজিয়াৰ পিজিয়াৰত সোমাব নালাগে য'ত ঘৰ আছে তাতে থাকোঁ উজনিত যাব নালাগে উত্তৰ অসমত যাব নালাগে এতিয়া শিলচৰৰ পৰা লখিমপুৰত যোৱাটো কোনো দৰকাৰ নাই আমাৰতো অসমীয়া মানুহ কেতিয়াও নাহে চাকৰি সূত্ৰ আহিলে ভাড়াঘৰলৈ গুচি যায় গতিকে সকলোকে ভাল কথা শিকাব লাগে এই এভিকশ্যনে মানুহক ভাল কথা শিকাই আছে যে হয় ধুবুৰীতো এভিকশ্যন হোৱা নাই গোৱালপাৰাততো হোৱা নাই ফৰেষ্টতহে হৈছে ৰেভিনিউটো ক'তো হোৱা নাই চৰতটো এভিকশ্যন হোৱা নাই কোনোবা চৰত এভিকশ্যন হৈছিল কিন্তু ফৰেষ্টত যে আমি সোমাব নালাগে সেইটো চবেই শিকিব লাগে কাৰণ ফৰেষ্ট কটাৰ কাৰণেইতো এতিয়া ইমান গৰমত আমি চবেই ঘামি আছোঁ অকল ময়ে ঘামা নাই মিয়া মানুহটো ঘামি আছে সেইকাৰণে আজি দীঘলী পুখুৰীত এডাল গছ কাটিলে মানুহে হুলস্থুল নকৰে কিন্তু হাজাৰ হাজাৰ বিঘা ফৰেষ্টত গছ কাটি দিছে কোনেও হুলস্থুল নকৰে ফৰেষ্টত জনজাতীয় লোকক আৰু তিনিটা জেনেৰেশ্যন থকা লোকক বাদ দি ফৰেষ্টত কোনো থাকিব নোৱাৰে এইবোৰ আইনৰ লিখা কথা এই আইনখন কোনে বনাইছিল কংগ্ৰেছে বনায়